সো ফাইনালি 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 26 নম্বর গাড়ি ডেলিভারি হব গৈ আছে। তো 26 নম্বর গাড়িটো আমার ওয়াশিং কৰি আছে। এইটো চাই লক, ক্রিম কালারের গাড়ি লব। তো ওয়াশিং অর টাইম লাগবো না আজি? ইয়ার কি হয়েছে, প্রেসার নাই দেখুন, পাইপ ফাটছে নাকি? বিজুলি কি, বিজুলির পাওয়ার নাই নাকি, কারেন্টের পাওয়ার নাই, ভোল্টেজ নাই? তো অল্প ভালকি করে দিবা দে, হব ন? এটি গাড়ি সেম। তো একচুয়ালি টিঙ্কু হতেও আহিছে, টিঙ্কু দাদাই আহিছে, পিঙ্কুর দেউতাই আহিছে, তো সবই আহিছে। তো একবার লগ করো যাই কিনে। সো মই এতিয়া দাদাক লগ করো। রাজু দা ওয়েলকাম থাকিল দে মোর চ্যানেলত। তো এখেত হয়েছে টিঙ্কু, মুচে সরুই হব, নমস্কার করা। তো এখেত সকলে আইছে নলবাৰীৰ পৰা, নলবাৰী মুকলমৰ পৰা ভিতৰ যাবলে দিৰুৱা। তো দিৰুৱাৰ পৰা আৰু কি কামত চলাবা গাড়ীখন? গাড়িটো দেখা পাইছে না? নাই, যদি চাব লগা আছে এতিয়া চাই লওঁ, ইঞ্চুৰেঞ্চ হোৱাৰ আগত পুৰা। আপুনি চালে, চাইছে ন তুমি? গাড়িটো দুইজনে মিলি চলাবা? নাই, ভাল লাগছে। মই তোমালোকৰ ঘৰতো গৈছিলোঁ, যোনটো ইয়াৰ আগৰ ভিডিঅ' আপোনালোকে দেখা পাইছে যেনেকুৱা, তাতে গৈছিলোঁ। তো ঘৰত যোৱাৰ পিছতো সবৰ লগত কথা পাতিলোঁ। তো ইয়াতে এতিয়া আমি ডেলিভাৰী কৰাম, কৰাৰ পিছত যি যি ছিষ্টেমেটিক আছে ইঞ্চুৰেঞ্চ কৰাৰ কাৰণে, তাৰ আগতে ডাউন পে'মেণ্ট কৰিব লাগে, তাৰপিছত ডেলিভাৰী প্ৰচেছটো কৰাম, ঠিক আছে? আৰু গাড়ীখন লৈ কিনে ভালকৈ চলাবা, তেতিয়াহে হেৰি কৰিব পাৰোঁ, হয় না? কিন্তু যিহেতু এইটো মাল টানা গাড়ী হয়, প্ৰাইভেট গাড়ীটো নহয়, হয় না? ভাল লাগছে তোমালোকে দুই ভাইয়ে মিলি যে একলগত থাকি কাম করব লাগছে, সেইটোৱে ডাঙৰ কথা। আজিতো আজিকালি তো নাথাকে এনেকুৱা, হয় না? মই নিজৰে, আমি দুইজন দাদা ভাই, আমাৰ মাজতে কিবা হয়, আপুনিতো ইমান বয়সলৈকে এতিয়ালৈকে কাম কৰি আছে, এতিয়া ঘৰে যাক হৈছে আৰু। না সেইটোৱে, নিজৰ লগত ৰাখো, বেলেগৰ তলত পৰি কৰা আছে ন? তোমালোকে সোনকালে, তোমালোকে যি ছিষ্টেমত কৈছা, মানে ডিষ্ট্ৰিবিউটৰ লৈছে, তো মই জানো গুৱাহাটীত আছে, তো গুৱাহাটীত ডেফিনেটলি তোমালোকে 110% তোমালোকৰ বিজনেছটো গ্ৰ'থ হ'বই, ঠিক আছে? কষ্ট কৰিব লাগিব কিন্তু, আৰু সদায় একলগতে থাকবা। দাদাই কেতিয়াবা যদি বেয়াকৈও খঙতে কিবা চোৱা, সদায়তো আৰু মাইণ্ডচেটটো একে নাথাকে, হয় না? অলপমান চাবা যে, আৰু আপুনিও ভাইটিক লগত লৈতো, এতিয়া কিছুমান সময়ত ভাইটিৰো পকেট মানি চানি লাগিব পাৰে, সেইটো আপুনিয়ে চাব লাগিব, হয় না? সেইটোৱে আৰু। দিয়ক আমি, তাৰমানে আমাৰ, মানে আপোনাৰ ভিডিঅ' আমাৰ মায়ে চাই আছিলে, হয় হয়, মায়ে চাই থাকোঁতে মানে কি হ'ল, এনেকৈ চাই থাকিলে, আমিও গাড়ী লোৱা কথা আলোচনা কৰি আছোঁ, হয় হয়, তাৰপিছত মায়ে মোক ফোন কৰি ক'লে যে এনেকুৱা এনেকুৱা নয়ন ব্লগছ বুলি মানে হেৰি দি আছে, ভিডিঅ' দি আছে, তই এটা ফোন কৰচোন। তাৰপিছত মই মাৰ পৰা মানে শ্বেয়াৰ কৰিব দিলোঁ নাম্বাৰটো, নাম্বাৰটো শ্বেয়াৰ কৰি আপোনাক ফোন কৰি আপুনি কাৰেণ্ট লোকেশ্যন দিলে, এনেকৈ আহিলোঁ আৰু। আচ্ছা আচ্ছা আচ্ছা, দৰ্শকক মানে এইটোৱে ক'ম, দাদাৰ লগত মানে আহি ভাল লাগিছে, বা দাদাই গোটেইখিনি সহায় কৰি দিছে, সেইটোৱে নাই, মই বিচাৰোঁ যে যাতে সহজত হৈ যায় কামখিনি, আৰু যাৰ নেকি যোনটো এপ্লিকেশ্যন বিজনেচত, সেই হিচাপে আমি গাড়ী দিয়াৰ চেষ্টা কৰোঁ। তো তোমালোকৰ যোনটো বিজনেছ প্ৰথম ষ্টাৰ্ট কৰি আছা, সেই হিচাপে এপ্লিকেশ্যনটোত তোমালোকৰ মানে ছোটা হাতী পেট্ৰল ইঞ্জিনে হওক, ডিজেল ইঞ্জিনে হওক, দুটাই এপ্লিকেবল হয়, ঠিক আছে? ল'ব পাৰা, আৰু লৈ কিনে মই জানো এইটো গাড়ী দি তোমালোকে ইনকাম কৰিব পাৰবা, ঠিক আছে? আৰু মা দেউতাটো আছেই, যদি কোনোবা দিনা অসুবিধা হয় মা দেউতা আছে, আৰু মই ইয়াৰ পৰা কেতিয়াবা যদি কিবা সহায় কৰিব লাগে, নিজৰ মানুহ হয়, আৰু যিমান মানুহে মোৰ পৰা গাড়ী লৈছে সবৰে নিজৰ হয়, আৰু যোনে যোনে আহিব ইন ফিউচাৰত, আৰু যোনে যোনে মোৰ ভিডিঅ' চাই, সিহঁতেও মোৰ নিজৰ মানুহে, সবৰ লগে চেম চেম থাকিম মই, কোনো দিনা চেঞ্জ নহওঁ, এইটোৱে কৈ দিলোঁ। দিয়ক এতিয়া আমি গাড়ীটো ৰেডি কৰোঁ দে, দিয়ক আপোনালোক বহক। এইটোৱে গাড়ী আমি দিম, দাদাহঁতেও চাই আছে, তো দেউতাও আছে তাৰ, এইটোৱে গাড়ী আপোনালোকৰ চাই লওক, এতিয়াও সময় আছে, কিবা চেঞ্জ কৰিব লাগে বেলেগ গাড়ী আনি দিম আমি, হা? তো এইটোৱে গাড়ী, এইটো গাড়ীৰ কিছুমান ছিষ্টেম আছে, যিহেতু তোমালোকে ফাৰ্ষ্ট টাইম লৈ আছা, তো এইফালে আহা, এইফাল দি আহা, এইটোৰ কিছুমান ছিষ্টেম আছে, ফাৰ্ষ্টতে ফাৰ্ষ্ট গাড়ীটো ষ্টাৰ্ট, চাবিটো অন কৰিব লাগে, তাৰপিছত ইয়াৰ ক্লাছত ভৰি দিব লাগে, দি কিনে তাৰপিছতে ছেল্ফ হয়,
নহলে কিন্তু নহয়। চোৱা তুমি তুমি চোৱা ফাৰ্ষ্টত যদি তুমি চেল্ফ মাৰি তাৰপিছত যদি তুমি ক্লাছ চাবিটো অন কৰিলা এতিয়া চোৱা তোমাৰ চাবি ষ্টাৰ্ট নহয়। ইয়াৰ ফাৰ্ষ্টতে চাবিটো অন থাকিব তাৰপিছত তুমি ক্লাছ মাৰিলে ষ্টাৰ্ট হ'ব। ইয়াৰ আগতে চাৰি গিয়াৰ আছিলে কিন্তু পাঁচ গিয়াৰ কৰি দিছে। তুমিতো আগতে পাইছা কি জানো পাইছা আৰু আগৰ দৰে ইমান হাৰ্ড নাই ষ্ট্ৰেংথটো। তুমি এক হাতে দি পুৰা ঘূৰাব পাৰিবা। আগতে তো মেনুয়েল আছে ফুল মেনুয়েল ঠিক আছে তোমাৰ এইসব কাঠি চাঠি দি গুটি দেখিবলৈ হয়। এতিয়া সেইসব নাই ইকনমিটো যেতিয়া নেকি তুমি খালী গাড়ী থাকিব তেতিয়া তুমি এই ইয়াতে ইয়াতে চুইচ আছে এটা জ্বলছে লাইটটো লাইটটো জ্বলছে হ্যাঁ তো এইটো এইটো ইকনমিক চুইচ বুলি কয়। এইটো যেতিয়া খালী ব্যৱহাৰটো কেতিয়া হ'ব এইটো যেতিয়া খালী গাড়ী থাকিব তেতিয়া তোমাৰ কি কয় তেতিয়াহে তুমি এইটো ব্যৱহাৰ কৰিব পাৰিবা। মানে খালী গাড়ী থাকিলে মই ইকো মোডটো মানে লাইটটো জ্বলা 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 হয় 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 তেতিয়া তুমি এনে তুমি 14-15 পাবা মাইলেজ 16 পাবা ফার্স্ট সার্ভিসিং করার আগতে যেতে নাকি তুমি সার্ভিসিং করবা তেতে তুমি তিনটামান সার্ভিসিং হয়ে যাওয়ার পিছত 16-17-18 মান মাইলেজ করবা। আর পারিলে না আপনি প্রথম কেটা দিন আপনি হেনেকি চলাব বন্ধ করে নে এটু দিবাই না লাগে প্রথম এক মাহ মান আপনি এটু বিনাই চলাব কারণ সব বস্তু নতুন নতুন থাকে তো। তো এটু দিয়ার লগে লগে অ্যাকচুয়ালি পিক আপও কমে যায় আর তেলটু কমকে পায় মেন কথা হল এটু। তো সেইটোৰ কাৰণে আপুনি এইটো নিদিয়াকৈ চলাব ঠিক আছে। তো এইখিনি আৰু বাদ বাকীখিনি মই দেখাই দি আছো ইয়াতে আমাৰ ল'ৰা আছে সেইসব দেখাই দিব আৰু পিছফালে সেইসব মই দেখাই দি আছো। এতিয়া বাদ বাকী আপোনাৰ এইটোৱে গাড়ী হা তো আৰু এইফালে আহক পিছফালে নৰ্মেল পানীৰ কাৰণে মোৰ হিচাপে নালাগে কিমান থাকবো আপনার লোড মোটামুটি হাজার কেজি থাকবো না হাজার কেজি 700 কেজি যদি থাকে নালাগে ঠিক আছে। আৰু এইটো দুটা সেন্সার্স থাকে এইটো যেতিয়া নেকি আপুনি ইমান মান ডিস্টেন্সত আহিব গাড়ির পৰা ঠিক আছে তেতিয়া আপোনার কেবিনের ভিতর সিগনেল দিব যিমান কাষত যাব সিমান বেছিকৈ সিগনেল দিব ঠিক আছে। আৰু ইয়াতে তলত 26 লিটাৰ এটা টেঙ্কি থাকে 26 লিটাৰ হতাহে আৰু এইটো পেট্ৰলৰ হা ইয়াতে মিক্স আপ নকৰিব ইয়াতে ইয়াতে পেট্ৰল বুলি লিখি দি আছে এইটো হয়। আৰু 12 নম্বৰ টায়াৰ ইয়াৰ ফুট কেপাচিটি 772 আহে আৰ চিত 7 ফুট 2 ইঞ্চি 4 ফুট 9 ইঞ্চি এইফালে হাইটটো আপোনাৰ মিনিমাম 6 ফুটৰ কাষতে হ'ব এইখিনি মই একজেক্ট নাজানো হ'লেও মই চাই কিনে আপোনাক জনাম দেই সেইখিনিয়ে। আৰু ৱাৰেণ্টি 2 বছৰ থাকে দাদা হা ৱাৰেণ্টি 2 বছৰ থাকে আৰু 72,000 কিলোমিটাৰ ভিতৰত চাৰ্ভিচিং ইণ্টাৰভেল আপোনাৰ 10,000 কিলোমিটাৰ নহ'লে 8 মাহ তিনিটা চাৰ্ভিচিং থাকে সেনেকৈ 10,000 10,000 10,000 ঠিক আছে। তো এইটোৱে ইয়াৰ গাড়ীৰ আৰু বাদ বাকী যদি কিবা জানিব লগা আছে গাড়ীৰ বিষয়ে আপুনি নিজাকৈ সোধক বাদ বাকী যদি এইটো যে আপোনাৰ যে বডিটো যে লগাম যে পোলাটো যে আপুনি দেখা দিছিলে মানে এইটো বাৰু মই চাইছিলোঁ আগতে চাইছে না এবাৰ মই এবাৰ দেখাই দিওঁ আৰু এইটো বেটাৰীটো যে আছে বেটাৰীটোৰ পৰা আপুনি দুটা কানেকশ্যনে হেৰি কৰিব ডিছকানেক্ট কৰিব ডিছকানেক্ট কৰাৰ পিছত আপুনি ইয়াতে আহিব ইয়াতে অহাৰ পিছত চাই লওক এই যোনটো হেৰি আছে এইটো প্ৰেছ কৰি দিয়াৰ লগে লগে এইটো প্ৰেছ কৰি দিয়াৰ লগে লগে এইটো টানি দিয়ক এইটো আনাই নেকি অঁ এইটো দিয়ক আহিছে না এইটো এই যোনটো দুটা কপলাৰ আছে এইটো হ'ল ECU বক্স এইটো পুৰা গাড়ীটোৰ হেড হয় ঠিক আছে। ইয়াক আপুনি এই এনেকৈ প্ৰেছ কৰি দিলে এইটো অট'মেটিক খুলি যায় ঠিক আছে খুলি দিয়াৰ টানি দিলেই হ'ল দুটাই খুলিব দেই প্লাছ মাইনাছ আকৌ লগাই দিব পাৰি এইটো অট'মেটিক লাগি যায় আকৌ এইটো বেছি কিনে লগাই দিব ঠিক আছে ঠিক আছে এইখিনি হ'ল গাড়ী আৰু সেইফালে যে লিভাৰ চিভাৰ তাতে আছে এইটো মানে চিটোৱে আৰু মানে অঁ এইটো চিট বনাই দিছে আগতে এইটো নাছিলে এতিয়া প্লেট ওখ আছিলে এতিয়া প্লেট কৰি দিছে বাদ বাকী গাড়ীৰ যিখিনি বুজাব লগা আছিলে মই বুজাই দিলোঁ। এতিয়া গাড়ীখন অকণমান ভিতৰত নিব দিওঁ গাড়ীৰ ভিতৰত নিয়াৰ পিছতে তাতে ডেলিভাৰী কৰাম আমি বিপুল দাক দি দিলোঁ বিপুল দাই ভিতৰত লৈ আছে আহক আপোনালোকে ভিতৰত আহক তো ভিতৰত যাওক ইঞ্চুৰেঞ্চৰ কামখিনি কৰক ইঞ্চুৰেঞ্চৰ কামখিনি কৰাৰ পিছত তাৰপিছত গাড়ীটো ডেলিভাৰ কৰিব পাৰিম তাৰ আগতে
মোৰ দুটামান কাম আছে কেক পেষ্ট বনাব লগা আছে আৰু লগত হেৰি ডেলিভাৰী চালানটো আছে এণ্ড ইঞ্চুৰেঞ্চটো কৰাই আছে তাতে আমাৰ পে'মেণ্ট চেমেণ্টখিনি হৈ গ'ল এতিয়া গেট পেছো ওলালোঁ ছাৰৰ পৰা অলৰেডি ইঞ্চুৰেঞ্চটো ওলাই গৈছে তো আমাৰ ইঞ্চুৰেঞ্চ হৈ গ'ল গেট পাছ ওলাই গ'ল এতিয়া দাদাক আমি ডেলিভাৰীটো কৰোঁ দাদা ইঞ্চুৰেঞ্চটো ওলাই গৈছে ইঞ্চুৰেঞ্চটো ওলাই গৈছে এইটো হৈ গ'ল আপোনাৰ এক বছৰৰ ইঞ্চুৰেঞ্চ ক'ত পৰিলোঁ এইটো এক বছৰৰ ইঞ্চুৰেঞ্চ হা আৰু এইটো হৈ গ'ল আপোনাৰ গেট পাছ এইটো আমাৰ ফাইলত থাকিব এইটো থাকিব আমি আপোনাক ডেলিভাৰীটো কৰাব পাৰোঁ ঠিক আছে অঁ বাদ বাকী সব হৈ গৈছে আৰু খালি নাম্বাৰ প্লেটটো আপুনি তিনিদিন পিছত পাব দেই অঁ আৰু অঁ এইটো 100% পাব আপুনি আৰু কি হয় সেইটোৱে নাই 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 আপোনালোকে বডি বনোৱাৰ কেইদিন লাগিব তিনিদিনতো লাগবই দুদিন তিনিদিন লাগিব আমাৰ কালি মানে এপ্লাই হ'ব পৰহি মানে নাম্বাৰ প্লেট আহিয়ে যাব ঠিক আছে আৰু এই দুদিনৰ ভিতৰত সব আৰ চিৰ যিখিনি অনলাইনত কি কি কাম থাকে গোটেইখিনি হৈ যাব ফিটনেছ চিটনেছৰ যি যি থাকে ঠিক আছে অঁ এতিয়া আমি দি যাওঁ বাদ বাকীখিনি অঁ আমি এতিয়া গাড়ীখন হেণ্ড অভাৰ কৰাওঁ দাদা আপোনালোকে আহক আহক চবে আহক অঁ আহক তো কংগ্ৰেচুলেশ্যন থাকিল হ্যাঁ নমস্কার কংগ্ৰেচুলেশ্যন তো এটা গাড়ি দিয়ে তিন চারিটা কিনা আর মূল চ্যানেলটে তোমাক সদায় সাপোর্ট করে থাকো ঠিক আছে আর মূল কন্টেক্ট নম্বর দিয়া আছে মোক কল করবা যদি কিবা অসুবিধা হয় ঠিক আছে আর আরো একটা নম্বর দেখা দাও এই নম্বর সবকে দেখা দাও মই এই টোল ফ্রি নম্বর হয় 1800209799 এইটো যেতিয়া নেকি ঘৰৰ পৰা যেতিয়া নেকি 100-200-300 কিলোমিটাৰ দূৰত যাবা বা বহুত বেয়া ৰাস্তাত গৈছা তাতে বোলে কোনো টাটা মটৰ্ছৰ ৱৰ্কশ্বপ নাই ওচৰত বা তোমাৰ চিনাকি নাই থাকিলেও তোমাৰ চিনাকি নাই তেতিয়া তুমি এইটো নম্বৰত ফোন কৰিলে তোমাক সঘনাই মানে এইটো কণ্টেক্ট কৰাই দিব যে কোনটো ওচৰত কোনটো ৱৰ্কশ্বপ আছে তাৰ লগত তোমাক কণ্টেক্ট কৰাই দিব ঠিক আছে আৰু ইয়াতে তুমি কমপ্লেইনো কৰিব পাৰিবা যদি তোমাক কোনোবা ৱৰ্কশ্বপে যদি তোমাক ৰেছপঞ্চ দিয়া নাই এইটো ৱৰ্কশ্বপ এইটোৰ নম্বৰত কমপ্লেইন কৰিলে তোমাৰ গোটেইখিনি কমপ্লেইন লৈ ল'ব সিহঁতে আৰু সোনকালে একশ্যন ল'ব ঠিক আছে অঁ বাদ বাকী এইটোৱে গাড়ী আজিৰ পৰা তোমাৰ হা ঠিক আছে ভালকৈ চলাবা যিখিনি হয় যিমান কষ্ট কৰিব পাৰা এতিয়াই কৰিব লাগিব পিছততো সময় নহয় হয় না তো অঁ অঁ না আছে সদায় থাকিব ঠিক আছে তো আমাৰ গাড়ীখন ওলাই দিবা কওঁ গাড়ীখন ওলাই দিয়া না ফাইনেলি 26 নম্বৰ ভেহিকেল ডেলিভাৰী হৈ গ'ল তো এইটো দি মোৰ 26 নম্বৰ তো 27 নম্বৰ মোৰ তাতে বুকিং আছে তো এভৰিৱান আপোনালোকে যদি বিচাৰে তো দাদাহঁতৰ দৰে আহি কিনে ল'ব পাৰে দিয়ক লগ পাম লগ পাম লগ পাম আহিবা গেট পাছটো দিয়া নাই আহিব সাবস্ক্রাইব কৰি দিব লাইক কৰি দিব হয় সবে যদি এনেকৈ ছাপোর্ট করে মই একদিন আপোনালোকৰ লগতো মানে সবকে ছাপোর্ট করব পাৰিম কামখিনি একদম নিজৰ মানুহ নিচিনা কৰি দিছে মানে সেইটোৱে সেইটোৱে ভাল লাগে যাতে মই সবে বুজি পায় মোৰ কথাখিনি আৰু যিমান পাৰো যে গোটেইখিনি যে লৈছে গাড়ীখন যে লৈছে হিচাপ কিতাপ তাতে গাড়ীখন কেনেকৈ চলাব লাগে গোটেইখিনি মই বুজাৰ চেষ্টা কৰোঁ যদি তাৰ মাজতো কিবা থাকি যায় মই ট্ৰাই কৰিম যে ভালকৈ বুজাৰ কাৰণে ঠিক আছে দিয়ক গেট পাছটো দিয়ক চাইন কৰা হৈছে ন দিয়ক অঁ যাব পিছে অঁ